তিনি মাহৰ ভিতৰতে আসলতে মোৰ চেনেল কেনেকৈ মনিটাইজেশন হল। নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ প্ৰেৰণা মটিভেশ্যন ইউটিউব চেনেললৈ মই আপোনালোকক সকলোকে স্বাগতম জনাইছো। আসলতে তিনি মাহৰ ভিতৰত মোৰ চেনেলটো কেনেকৈ মনিটাইজেশন হল ইমান সোনকালে, আৰু যদি মই ইয়াত সময় দিব পাৰিলোহেঁতেন তেতিয়াহ'লে 2 মাহৰ ভিতৰতো হ'লহেঁতেন। কাৰণ মই এই ইউটিউবৰ বিষয়ে খুঁটি নাতি মাৰি কিছুমান জ্ঞান আহৰণ কৰিছোঁ আৰু ইয়াত কিছুমান ৰহস্য আছে, যিটো ৰহস্য মই জানিছোঁ। অকল ভিডিঅ' এটা বনালেই আমি এইটো আপলোড কৰি দিলে সেই ভিডিঅ'টো আপোনাৰ এটাও ভিউজ নাহে, আপোনাৰ ভিউজ এটাও নাহে। কাৰণ কিয় জানেনে, এটা ভিডিঅ' এটা বনাবলৈ হ'লে খুব ধুনীয়াকৈ তাত মানে কেপশ্যন লিখিব লাগিব, কোনটো ভিডিঅ'ত কি আমি কিৱৰ্ডছ লগাব লাগিব, লগতে থাম্বনেইল কেনেকৈ বনাব লাগিব, আৰু লগতে ইউটিউব চেনেলটো আমি কেনেকৈ ছেটিংছ কৰি ল'ব লাগিব যাতে আপোনাৰ ভিডিঅ'বোৰ বেলেগৰ তাতেও গৈ পায়। গতিকে মই সেইখিনি জানি পেলাই মই ভিডিঅ'বিলাক আপলোড কৰিছিলোঁ। সকলোবোৰ ভিডিঅ'ই নাযায়, তথাপিও তাৰ ভিতৰতো যিহেতুকে আমাৰ চেনেল এতিয়া একেবাৰে সৰু হৈ আছে, কিন্তু তাৰ ভিতৰতো যদি আপোনাৰ 10টা 11টা 20টা 50টাও যদি ভিউজ আহে তেতিয়াহ'লে আপুনি হয়তো ভাবিব পাৰে যে ইমান কষ্ট কৰি মই মানে ভিডিঅ' এটা বনালোঁ, তাতে 10টা আহিছে ভিউজ, 20টা আহিছে ভিউজ, কিন্তু সেইখিনিয়ে বহুত। আৰম্ভণিতে আপোনাৰ কাৰণে সেয়াই যথেষ্ট। তেনেকৈ আপোনাৰ যদি 20টা আহে, কেতিয়াবা 100টা, এনেকৈ ভিডিঅ'টো মানে বাঢ়ি গৈ থাকে, ভিউজটো বাঢ়ি গৈ থাকে। আৰু চেনেল এটা মনিটাইজ কৰিবলৈ কিন্তু যদি আপুনি জানে তেতিয়াহ'লে সহজ কথা, আৰু যদি নাজানে আপোনাৰ হয়তো 4 বছৰ 5 বছৰো লাগি যাব পাৰে। আপুনি ভিডিঅ' দি থাকক, ভিডিঅ' কেতিয়াও ভাইৰেল নহয়। গতিকে মই এই চেনেলটো মনিটাইজ কৰিলোঁ 3 মাহত, আৰু এয়া কিন্তু আপোনালোকৰ কাৰণেই হৈছে বাৰু। যদিও মই কষ্ট কৰিছোঁ, কিন্তু তথাপিও এয়া আপোনালোকৰে অৱদান ইয়াত জড়িত হৈ আছে। আপোনালোকে খুব ধুনীয়াকৈ ভিডিঅ'বোৰ মোৰ আদৰি লৈছে। আৰু এটা কথা, এতিয়া মোৰ আৰ্নিং দেখাইছে দেই, আৰ্নিং দেখাইছে 2 পইচা। মই আপোনাক দেখাইছোঁ, আপোনালোকক আৰ্নিং মোৰ 2 পইচা দেখুৱাইছে, কিন্তু মই আজিলৈকে জীৱনত 1 পইচাও মই ইনকাম কৰি পোৱা নাই দেই। 2 পইচাটো মোৰ কাৰণে বাৰু ইনকামৰ প্ৰথম মানে, গতিকে মোৰ কাৰণে বহুত ডাঙৰ। এই 2 পইচাই কাইলৈ হয়তো 2 টকা 20 টকা 100 টকা 1000 টকা আৰু পিছত লাখ টকা হৈ যাব, এনেকৈ মানে আৰ্নিং হ'ব। মানে আজি কামটো কৰিলোঁ, আজি আপেলৰ গছ ৰুলোঁ বা তামোলৰ গছ ৰুলোঁ, কাইলৈ আপোনাক জানো ফল দিব জানো? কেতিয়াও নিদিয়ে। আৰু এই কামটোৱে মই ভৱিষ্যতৰ কাৰণে চাইছোঁ, আজি নহয়, আজিৰ দিনত মই ইয়াক ইনকামৰ কাৰণে মই ভবা নাই, এই 5 বছৰৰ পিছৰ কাৰণে ভাবিছোঁ ইয়াক। আৰু এনেকৈ মোৰ আগতেও মোৰ চেনেল আছিল দেই, এতিয়া কথা ওলাই গৈছে। আগতেও মই ফেচ ৰিভিল কৰা নাছিলোঁ, কাৰণ মোৰ খুব লাজ আছিল। মানে কি লাজ কৰি আৰু মানে কেমেৰা আগত ওলাবলৈ ভয় লাগে, কিজানি কিবা এটা ক'ব নেকি কোনোবাই, লাজ লাগে, এনেকুৱা বিৰাট লাজ কৰি। কিন্তু মই নিজকে তেতিয়া ভাবিলোঁ, আচলতে লাজ কাক কৰিম মই? ফেচবুকত জানো ফটো নিদিওঁ? ফেচবুকতো ফটো দিওঁ আমি, তে লাজ কৰোঁ জানো? নকৰোঁ ন। আকৌ আপুনি ধৰক ৰিলছোতো দিয়ে, ৰিলছ দিওঁতে জানো লাজ কৰোঁ? নকৰোঁ। তেতিয়াহ'লে কাক লাজ কৰিম? আৰু মই কি বেয়া কৰিছোঁ ন? এনেকৈ আচলতে নিজকে বুজালোঁ লাহে লাহে কেমেৰাৰ আগত ওলাই এতিয়া মানে লাজ নালাগে আৰু ভয়ো নালাগে। তেনেকৈ আপোনালোকেও পাৰিব। আৰু মই এটা কথা কওঁ দেই, মানে মোৰ ছাবস্ক্ৰাইবাৰসকলক কৈছোঁ, তেওঁলোকে চেনেল তেওঁলোকে মানে খুলি থৈছে, কিন্তু তেওঁলোকে মানে ভিডিঅ' দিয়া নাই। বহুতেই ভিডিঅ' নিদিয়ে, মানে চেনেল আছে 20টা 50টা 100টা এনেকৈ ছাবস্ক্ৰাইবাৰ আছে। মই যিমানসকল ছাবস্ক্ৰাইবাৰ আছে, যিমানে মোক ছাবস্ক্ৰাইব কৰিছে, তেওঁলোকক সকলোকে মই ছাবস্ক্ৰাইব বেক দিছোঁ। আৰু যিসকলে এতিয়া তেওঁলোকে আচলতে ভিডিঅ' বনোৱা নাই, বহুতে বাৰু খুব ধুনীয়াকৈ ভিডিঅ' বনাই আছে, মই সকলোৰে ভিডিঅ' চাইছোঁ দেই, নাই চোৱা বুলি ক'লে ভুল হ'ব, মই সকলোৰে ভিডিঅ' চাওঁ। আৰু যিসকলে মানে ভিডিঅ' বনোৱা নাই তেওঁলোকক মই কৈছোঁ, তোমালোকে যদি ভিডিঅ' বনোৱা ন, কেনেকৈ আচলতে ভিডিঅ'টো বনাবা, কেনেকৈ কোনটো ভিডিঅ'ত কোনটো কিৱৰ্ডছ দিবা, তাৰপাছত কোনখিনি কেপশ্যন কি লিখিবা, আৰু মানে ধৰা চেনেলটো তোমালোকে কেনেকৈ ছেটিংছ কৰি ল'বা, যদি কিছুমান মানে অফ হৈ থাকে ছেটিংছত,
তেতিয়াহ'লে ভিডিঅ'বিলাক ৰৈ যাব নাযাব গতিকে সেইখিনি মই ষ্টেপ বাই ষ্টেপ যদি তোমালোকক সহায় লাগে মোক কমেণ্টছ কৰিবা মই একদম ষ্টেপ বাই ষ্টেপ তোমালোকক দি দিম ভিডিঅ' দি দিম কেনেকৈ কৰিবা কাৰণ অকল মই বুলিয়ে নহয় আমি আচলতে চবেই আগবাঢ়ি যাওঁ চবৰে মন থাকে ন এটা ইউটিউব চেনেল খুলিম তাৰ চেনেলটো মনিটাইজ হ'ব 2 টকা আৰ্নিং হ'ব গতিকে সেইটো আচলতে আশা আমাৰ চবৰে থাকে গতিকে তেওঁলোককো কৈছোঁ যদি বিচাৰা তোমালোকে মোক মানে কমেণ্টছ কৰিবা যে কেনেকুৱা লাগে যদি কাৰোবাৰ চেনেল মনিটাইজ হ'বলৈ হৈ আছে আৰু মনিটাইজেশ্যনৰ যদি ভিডিঅ' লাগে মোক ক'লেই হ'ল মই মানে কমেণ্টছ কৰিবা মই মনিটাইজেশ্যনৰ ভিডিঅ' দি দিম কেনেকৈ আচলতে চেনেলটো মনিটাইজ কৰিব লাগে মোৰ এতিয়া 2 পইচা আৰ্নিং হৈছে মোৰ কাৰণে বহুত বেছি এই 2 পইচাই কাইলৈ হয়তো 2 টকা 100 টকা 10 টকা এনেকৈ বাঢ়িব আচলতে আৰম্ভণিতে বহুত কম হয় সেই কমটোক লৈ ইমানহে আহিছে ইমানটোহে সেইটো আচলতে মনটো ভাঙিব নালাগে আৰু মই মন কেতিয়াও ভঙা নাই এইটোৱে আচলতে মোৰ ডাঙৰ হৈ যাব লাহে লাহে কৰি আৰু আপোনালোকে সকলোৱে মোক মানে ছাপোৰ্ট কৰিছে আৰু সেইকাৰণে মই বহুত ভাল পাইছোঁ আৰু এনেকৈ যেন আপোনালোককো মই মৰম চেনেহ দি গৈ থাকিম আপোনালোকেও মৰম চেনেহ দিব বুলি মই আশা ৰাখিলোঁ দেই ধন্যবাদ